বর্তমান মই উপস্থিত আছো শিবসাগরের ঐতিহাসিক দিখৌ মুখৰ হৰাগুৰি চাপৰিত। ব্ৰহ্মপুত্ৰ আৰু দিখৌ নদীৰ সংগমস্থলী এই হৰাগুৰি চাপৰিলৈ বছৰি ইংৰাজী নৱবৰ্ষৰ প্ৰাকক্ষণত বিভিন্ন প্ৰান্তৰ পৰা বনভোজৰ দল আহে আৰু ইয়াত আনন্দ ফূৰ্তিৰে এসাঁজ লগে ভাগে খায়। আৰু আজিও তাৰ ব্যতিক্ৰম হোৱা নাই। মই দেখাইছো এই পৰিৱেশ শিৱসাগৰৰ এই ঐতিহাসিক হৰাগুৰি চাপৰিত। আজি বিভিন্ন প্ৰান্তৰ পৰা বা পুৱাৰে পৰা আচলতে বিভিন্ন প্ৰান্তৰ পৰা এই স্থানলৈ আহি আনন্দ ফূৰ্তি কৰিছে। মই তেওঁলোকৰ পৰা কোনে কোনে জানিব বিচাৰিম। প্ৰথমে এগৰাকী আছে দাদা, হয় পৰা আহিছে আপোনালোক? আমি শিৱসাগৰ হাইস্কুলৰ পৰা অঞ্চল হাইস্কুলৰ পৰা আহিছোঁ। হয়, আমি সকলোকে নৱবৰ্ষৰ অৱশ্যে দিছোঁ। আগন্ত বৰ্ষত আমাৰ সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। গতিকে আমি ইয়াতে বনভোজ খাবলৈ আহিছোঁ। সকলোৱে আমি সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰা হৈছে। মই এয়া দেখাইছো আনন্দ ফূৰ্তি কৰিছে তেওঁলোকে লগে ভাগে এসাঁজ খোৱাৰ লগতে এই ধৰণে নাচিছে বিহু গীতৰ তালে তালে। মই ব্ৰহ্মপুত্ৰৰ এই পাৰত আৰু জানিব বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে? মই শিৱসাগৰ হয় গণপতি পাইছে। বহুত ভাল লাগিছে। আমি মানে আমাৰ সকলো ইচ্ছা পাইছে। আমাৰ ইয়াত ডাঙৰ সৰু সৰু সমাজ সব সমান আৰু মানে বহুত এনজয় কৰিছে। আজি বহুত ভাল লাগিছে। আমাৰ হস্পিটেল ষ্টাফ অনিচি হস্পিটেল ষ্টাফ ডক্টৰ নাৰ্ছ এটেণ্ডেণ্ট সকলোৱে আহিছোঁ এক হয়। বাইদেউ কেনেকুৱা লাগিছে আজি? বহুত ভাল লাগিছে। নতুন বছৰৰ শুভেচ্ছা সকলো অসমবাসীকে দিছোঁ আৰু আমাৰ হস্পিটেলৰ পৰা সকলোখিনি আহি হাঁহি ফূৰ্তি কৰি ইমানেই আনন্দ পাইছো গোটেই বছৰটোৰ কাৰণে। আমাৰ ভাল লাগিছে আৰু। পুৰণা কিবা নাম মনত আছে নেকি বিহু গীত? ইয়াত আজি অথনি পাহৰিছো হলিও গাইছো বাৰু। নজুতি ওলালে বৰন্তি সলালে, নজুতি ওলালে বৰন্তি সলালে, হলে মৰে গছে পিয়াতে তুমি দিলি কিয়ে পুৰে দিলি মোৰে মন্দলীয়া মোৰ নন্দলীয়া তৰিলি বসন্ত লাগে মন আনন্দ বিহুতি আহিছে বিহুতি আহিছে বুলি। সঁচাকৈ বিহু কিন্তু মাঘৰ বিহু আহি আছে, ইংৰাজী নৱবৰ্ষ সোমোৱাৰ পিছতে বিহুৰ প্ৰস্তুতি চলিব। কেনেকুৱা লাগিছে দিখৌ মুখৰ এই পৰিৱেশ? বহুত ভাল লাগিছে। ইবাৰ আহিছিলো এইবাৰ আহিছো নেক্সট বাৰো আহিম। বাইদেউ কেনেকুৱা পাইছে এই পৰিৱেশ? ধুনীয়া লাগিছে, উপভোগ কৰিবলগীয়া এটা দৃশ্য, ভাল লাগিছে। হয়, এই ধৰণেই শিৱসাগৰৰ এই ঐতিহাসিক হৰাগুৰি চাপৰিৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰাৰ লগতে আনন্দ উৎসাহেৰে লগে ভাগে এসাঁজ খাইছে ইংৰাজী নৱবৰ্ষৰ প্ৰাকক্ষণত এইসকল বনভোজ দলে।